কল বেছি পালে কিমান টকা পালে দজনত 55 টকা মানে কল কিমান বেছিছে 7 ডজন তো সবা এতেকে 7 ডজন কল বেছি পালে ইয়াত আমি আখৰবিলাক দুইবাৰ কৈ লিখিছো নাই এটো সিম্বল দি দিছো ইয়াত ডজন বুজাইছে এটো কল বুজাইছে এটো বেছি আৰু এটো পালে এক ডজন ফল বেছি পেলে 55 টকা এতিয়া 7 ডজন বেছি কিমান টকা পাব 55 লগত আমি 7টো পূৰণ কৰি দিব লাগিব তো সোৱা 7 5 গুণ 12 আসলে 7 5 গুণ কিমান 35 7 5 গুণ 35 5 তো হাতে কিমান যাব উকলি যাব বা হাতে আমি হাতে যোৱা বুলি কওঁ কিছু মানে উকলি যোৱা বুলি কওঁ 7 5 গুণ 35 5 উকলি গ'ল 3 তাৰ পিছত 5 লগত 7 পূৰণ একে 7 5 গুণ 35 35 এ 3 কিমান হ'ব এতিয়া চোৱা অৰিণমৰ দেউতাকে বজাৰত কল বিক্ৰী কৰিবলৈ গৈ প্ৰতি ডজন কল 55 টকাকৈ বিক্ৰী কৰিছিল এতিয়া 7 ডজন কল বেছি তেওঁ কিমান টকা পাব 55 পূৰণ 7 কিমান 385 টকা অৰ্থাৎ তোমালোকে তলত আমি লিখি দিব পাৰা এতিয়া অৰিণমৰ দেউতাকে কল বেছি কিমান টকা পালে 385 টকা পালে তলৰ লাইনটো বুজি পালা নহয় কি লিখিব বলো যে এতিয়া অৰিণমৰ দেউতাকে কল বেছি 385 টকা পালে এনেদৰে তোমালোকে ইয়াৰে প্ৰতিটো সমস্যা সমাধান কৰিব পাৰিবা এনেধৰণে কৰিলে গোটেইকেইটা পাই যাবা মানে তোমালোকক মই আকৌ এটি কৰি দিছোঁ এই ধৰা দ্বিতীয় আসন নম্বৰ কৰি দিছোঁ ইয়াতে তোমালোকক দিছে এখন কিতাপত 196 পৃষ্ঠা আছে তেনেকুৱা আঠখন কিতাপত কিমান পৃষ্ঠা হ'ব চোৱা এখন কিতাপত পৃষ্ঠা আছে এখন কিতাপত পৃষ্ঠা আছে কিমানটা আছে বুলি কৈছে 196টা এখন কিতাপত পৃষ্ঠা আছে 196টা তেনেকুৱা তোমাৰখন কিতাপৰ কথা সুধিছে আমাক আঠখন ন চোৱা আঠখন কিতাপত পৃষ্ঠা আছে কিমান এখন কিতাপত যদি 196টা পৃষ্ঠা থাকে আঠখন কিতাপত মোট পৃষ্ঠা কিমান হ'ব 196 পূৰণ 8 একেলাইনতে কৰি দিব পাৰিবা তোমালোকে এতিয়া চোৱা পূৰণ 8 6 গুণ কিমান 48 48 কি হ'ব 8 হাতে কিমান দিব যাব 4 হ্যাঁ এতিয়া 9 লগত 8 পূৰণ কৰে 9 8 গুণ 72 72 লগত 4 যোগ কৰে 72 4 76 76 6 উপলি এবাৰ কিমান দিব ইয়াতে 4 গৈছিল ইয়াতে কি হ'ব 7 তো এবাৰ 8 লগত 8 গুণ 8 8 হাতে কিমান হ'ব 15 তো আৰু এবাৰ কৈ দিছোঁ মই 8 6 গুণ 48 8 হাতে গ'ল 4 9 8 গুণ 72 72 4 76 76 6 হাতে গ'ল 7 8 গুণ 8 হাতে 15 অৰ্থাৎ মুঠ পৃষ্ঠা কিমানটা আছে এখন কিতাপত যদি 196 পৃষ্ঠা থাকে তেতিয়া আঠখন কিতাপত মুঠ পৃষ্ঠা কিমান হ'ব 15 68 তোমালোকে লিখি দিব পাৰা তেতে মুঠ পৃষ্ঠা হ'ব আমাৰ 1568 এইটোহে তোমালোকে উত্তৰ বুলি লিখিব পাৰিবা আমাৰ বহুতে আৰম্ভণিত সমস্যা সমাধান কৰিব দিয়া বেলেগ আৰম্ভণিতে উত্তৰ বুলি দিয়ে আৰম্ভণিত তোমালোকে উত্তৰ বুলি নিদিবা আৰম্ভণিত সমাধান বুলি দিবা যি শেষত তোমালোকে যিটো পোৱা সেইটো উত্তৰ লিখি দিবা তো এনেদৰে তোমালোকৰ যিকেইটা সমস্যা সমাধান কৰিব দিছে তোমালোকে এনেকৈ গোটেইকেইটা সমস্যা সমাধান কৰি ল'বা ইয়াত গোটেইকেইটা তোমালোকক পূৰণৰ কথা কৈছে হা পূৰণখিনি কৰিলে আমি গোটেইকেইটা ওলাই পৰিব ইয়াত চেনিমে দৈনিক এশ চাৰিখন বাতৰি কাকত বিক্ৰী কৰে ছয় দিনত তেওঁ কিমানখন বিক্ৰী কৰিব একেইধৰণে কৰিবা হা এদিনত বাতৰি কাকত বিক্ৰী কৰে 160খন এতিয়া ছয় দিনত কৰিব 160 পূৰণ 6 হা তেনেদৰে যিমান পাবা সিমান হ'ব এনেদৰে বাকীকেইটা পূৰণ তোমালোকে কৰি চাবা কৰি চালে নিশ্চয় বুজি পাবা এই যে যি ধৰণে দিছোঁ এনেকুৱা ধৰণে তোমালোকৰ সমস্যাখিনি সমাধান কৰিবলৈ চেষ্টা কৰিব আশা ৰাখিছোঁ কিছু বুজি পাবলৈ সক্ষম হৈছে আৰু বাকীকেইটা নিশ্চয় কৰিব পাৰিবা বুলি তোমালোকৰ আশা ৰাখিছোঁ আৰু এইখিনিতে মই আজি এই পুৰাণ নামৰ পাঠ্য প্ৰশ্ন সামৰণি মাৰিছোঁ ধন্যবাদ